প্লিজ মেঘা, এই অলপ অলপ কথাতে কাজিয়া করা, তোমার এই স্বভাবটো বাদ দিয়া। তোমার ছোৱালীয়ে তোমাতকৈ আইতাকক বেছি ভাল পায়, তেনেহলে দুখটো কাৰ? ছোৱালীজনী নে আইতাকৰ? বিয়াৰ আগৰ অর্ণব আৰু এতিয়াৰ অর্ণবৰ মাজত আকাশ পাতাল পার্থক্য আছে। কাজিয়া অকল তাইয়ে নকৰে, মোৰ লৰায়ো কৰে। এখন তাল অকলে নাবাজে, সকলোবোৰ স্বামী স্ত্রীর মাজতে ভাল পোৱা থাকে। কেবল তাক ভালদৰে বিচাৰি লব জানিলেই হ'ল। শাহু বোৱাৰী আজিৰ খণ্ডটি উপভোগ কৰক নিশা ৯ বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত।